বিশ্বজয়ৰ আনন্দত আত্মহাৰা দুৰন্ত ধিং এক্সপ্ৰেছ হিমা। বিশ্বজয়ৰ পিছত প্ৰাণ খুলি নাচিলে হিমাই। ছ'চিয়েল মিডিয়াত ভাইৰেল হিমাৰ নৃত্য। বিদেশী আৰক্ষী বিষয়াৰ সৈতে ষ্টেডিয়ামৰ বাহিৰত স্বৰ্ণজয়ী হিমাৰ চিত্তাকৰ্ষক নাচ। সমগ্ৰ দেশতে এতিয়া হিমাৰ বিজয় উৎসৱ। প্ৰশংসা কৰি শেষেই হোৱা নাই প্ৰধানমন্ত্ৰী মোদীৰ। আকৌ এবাৰ নতুন দিল্লীৰ নিউ ইণ্ডিয়া কনক্লেভত অসম কন্যা হিমা দাসৰ উদাহৰণেৰে দেশৰ যুৱশক্তিক প্ৰশংসাৰে উপচালে প্ৰধানমন্ত্ৰী মোদীয়ে। A few days ago, an 18-year-old from the rice fields of Assam captured the attention of the entire world. I'm talking about Hima Das. In her run, you can see the grit and power just shine. In fact, there are such youngsters bringing home medals and records. উৰিষ্যাৰ সাগৰ তীৰত বলুকা শিল্পী সুদৰ্শন পাটনায়কে বালিৰে ৰানিং কুইন হিমাৰ প্ৰতিকৃতি সাজি জ্ঞাপন কৰিলে অভিনন্দন। হিমাৰ বিশ্বজয়ে আনন্দৰ লহৰ বুৱাইছে নগাঁৱৰ ঢিঙলৈ। এই আনন্দৰ অংশীদাৰ হবলৈ মঙলবাৰে হিমাৰ উপজা গাঁৱত উপস্থিত হল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মুখ্যমন্ত্ৰীৰ উপস্থিতিয়ে দুগুণে বৃদ্ধি কৰিলে অঞ্চলবাসীৰ আনন্দ। বিশ্বজয়ী হিমাৰ জন্মদাতা পিতৃ মাতৃক অভিনন্দন জনাই হিমালৈ 50 লাখ টকাৰ সাহায্য আগবঢ়োৱাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী সোণোৱালে। হিমাই বিচাৰিছিল তেওঁৰ অঞ্চলৰ উন্নয়নৰ বাবে চৰকাৰে পদক্ষেপ লোৱা। হিমাৰ অনুৰোধতেই হিমাৰ উপজা গাঁৱৰ খেলপথাৰ, নামঘৰ আৰু পুথিভঁৰাল ন ৰূপত গঢ়ি তোলাৰ প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। হিমা দাসে য'ত প্ৰেক্টিচ কৰিছিল সেই খেলপথাৰখন আৰু যিটো পুথিভঁৰালত অধ্যয়ন কৰিছিল আৰু যিটো নামঘৰত পুৱা গধূলি ঈশ্বৰৰ ওচৰত শৰণাপন্ন হৈছিল, তিনিটা বিষয়ৰ ক্ষেত্ৰতেই ইয়াক বিশেষভাৱে উন্নতি সাধন কৰিব লাগে। মই উপায়ুক্তক নিৰ্দেশ দিছোঁ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই তিনিটা প্ৰতিষ্ঠানক বিশেষভাৱে গঢ় দিয়া হ'ব। দুৰন্ত হিমাৰ সাফল্যৰ পোহৰে হঠাৎ জিলিকাই তুলিছে ধিঙৰ চৌপাশ। হিমাৰ বিশ্বজয়ত গৰ্বিত হৈ আছে ধিংবাসী। কিন্তু বিশ্বজয়ৰ পিছতে হিমাৰ যোগেদি অঞ্চলটোলৈ পৰিৱৰ্তনৰ বতৰা অহাত উৎফুল্লিত হৈ পৰিছে অঞ্চলটোৰ সকলো লোক। কি হৈছে মই মানে অনুভৱ প্ৰকাশ কৰিব পৰা নাইকিয়া, বহুত ভাল লাগিছে। মানে আমি নিজকে মানে পাহৰি গৈছোঁ যে আমি ইমানখিনি কেনেকৈ আগবাঢ়ি গৈছোঁ, আমাতকৈ আৰু যেন তাই আগবাঢ়ি যাওক, আমি তাৰে আশীৰ্বাদ দিছোঁ। হিমা দাস ছাৰ আহি আমাক ইমান সৰু এটুকুৰা জেগাত যে প্ৰৱেশ কৰিলেহি, আমাৰ ৰাস্তা ঘাটখিনিও হিমাৰ জৰিয়তে আমি হ'লে আমি নথৈ সুখী হ'ম। ধিঙৰ পৰা নিৰুৎপল বৰাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।